Good morning everyone. More daily vlog ulah apna logo hokolu ke swagatam janaisu. Aru aji pali kita ahi gol puja sabari sabari lagi bo. Eya. Pali kita sip sip lo ahi samar tuku. Tuku vlogs. Ya amar tuku khay ase hei phule hekin lada ana kan na kole ghor na na o bagan phok na bahia hei khare choy no ba nile jeti na dane de ekon asilo ase mari ga dunia banche Ya, puja sabale ready holo, jao aru, taheke. Ya, Mr. Aula ready. Ya, amar tuku, mask pinise. Aru, etia ami ulai meli ahi asu. Etia ahi ami Shivasagar town paisuhi. আৰু এতিয়া আমি হোমাইছো প্ৰথমটো পূজা মণ্ডপত কেপি সাইডত হজাইছে বৰ ধুনিয়া কৈ বলক তেতিয়া হলে ভিতৰলৈ গৈ চাওঁ আজি আকৌ আহিলো ডিমোট পূজা সাবলে বাহাতৰ লগত আৰু এইটো প্ৰথমটো মণ্ডপ ডিমোৰ সাইলি নো পাউতে বৰ ধুনিয়া কৈ হজাইছে এইফালে বা ফটো মৰাত বিজি ভিৰশক বহুত মানুহ এতিয়া আমি সকলোবোৰ আহি আছো দ্বিতীয়টো পূজা মণ্ডপলে পূজা মণ্ডপ বহুত আছিল কিন্তু গোটেইটালে যোৱাটো সম্ভৱ নহল এই আপোনালোককো দেখাইছো আৰু এতিয়া বাৰু টুকু আগত গৈ আছে মই আহি আছো আৰু পিছত লাহে লাহে
video kau ya su. Oh, asli kau itu udah sun? Light tu? Anu kau asli kau? Aduh, asli asli. Pujat mur itu khub bhal lagile he babe loi tholu aru eya moi dilu manujona puja gift puja sai ghor ahilu aru logote bahotu ahil আৰু বাহাটক এতিয়া থৈ মেলি আমি গৈ আছো বেলেগে ঠাইলে বাহিৰে বাহিৰে কৈ যাম গম পাবই আৰু আপোনালোকে চাই থাকিব হেখৰ লৈকে ভিডিওটো আমাৰ টুকু ব্লগছ আমাৰ কলিতা জানি কি লালা দেখাই দিয়া এইটো জুস আৰু চকলেট বাউ ৰেডি পুৰা একদম অকমান মিলিছ আৰু কালৰটো আৰু এই যে মোক দিলে আজি ভাই পুৰিয়ে দেখাই দিওক ভালকে কেনকা লিছে বাৰু পিলি লৈছো ফুলিজো নাই পিনা আৰু কি লৈ আছে হাতত দেখাই দিওক এটো ভাইটিয়ে দিছে মোক বাদামৰ পেকেট ঘৰ খাবলৈ দিছে ইয়া মিষ্টাৰে চুলি বনিয়াই আছে মানে আমি উলাইছো আৰু যাবলে আৰু টি-শার্টটো কেনকা লাগিছে জনাব পূজা গিফট দিছো Ruhitia bahatok nomai thoi dimot ami paisu hi moran eitu moran oilor usorte ase tea factory tu apunaluke hibohagor dimo puja dekhile aru etia sao bolok moranor puja kiman ki paru na janu dekhabole চেষ্টা কৰিম আপোনালোকক দেখাই যাবলৈ সকলো গিতা মণ্ডপ এয়া আগলৈ দেখিছে ইমান ভিৰ মৰাণত আমি ৰখি থাকিবলগীয়া হৈছে মানে বহুত ভিৰ গাড়ী আগলে ধুনিয়া বস্তু কেটামান দেখিছো দেখাই দিছো আপোনালোকক বৰ ধুনিয়া দুটামান টাব আপোনালোকক মই প্ৰথমৰ পৰা হেখলৈকে সকলোবোৰ দেখাইছো মৰাণৰ পূজা আপোনালোকে হেখলৈকে চাই থাকিব ভিডিওটো
আমি আহি মৰাণৰ ট্ৰেফিক পইণ্টৰ ওচৰ পাইছো আৰু এই ৰাইটৰ টাইমৰ কৰি গলে আমি মৰাণৰ ট্ৰেন্স পাৰ হৈছোঁ নতুনকৈ খুলিছে ট্ৰেন্সখন আৰু ৰাইট ছাইডতে আছে বিশাল বৰ ধুনীয়াকৈ সজাই থৈছে বিশালখন আৰু এইখন নতুনকৈ খুলিছে মেনকা মেগামাৰ্ট নতুনকৈ খুলিছে এইখন আমি আহি আহি কাৰেং ধাবাৰ ওচৰ পাইছোঁহি ইয়াতে মানুহৰ ভিৰটো শেষ হৈছে ঠাণ্ডা বতাহ খাই খাই আহি আছোঁ বেছি দূৰ নাই আৰু ৰুম পাবলৈ আৰু এতিয়া আমি আহি পালোঁহি আজিৰ ভিডিঅ'টো ইমানতেই শেষ কৰিছোঁ লগ পাম আন এটা ভিডিঅ'ত Bye-bye.